Welcome back to my ear channel. ভাবিলো কি আজি এপাক ওলাই যাওঁ, বহুত দিন ওলাই যোৱা নাছিলোঁ আৰু ব্লগো বহুত দিন দিয়া নাই। ভাবিলোঁ কি দি দিওঁ এটা। ভাবিলোঁ মানে কি হ'ল, মানে কেছটো বহুত দিন মন্দিৰ যোৱা নাছিলোঁ আৰু তেজপুৰ ব্লগটো মানে মোৰ আধাখনীয়া হৈ আছে, সেইকাৰণে ভাবিলোঁ কি মন্দিৰলৈও এপাক যাওঁ, ওলাই যাওঁ আৰু মন্দিৰ দৰ্শনো হ'ব আৰু এটা ব্লগো বনি যাব। তো বিশেষ একো এতিয়া বেছি নকওঁ, বিশেষ এতিয়া মানে ডাইৰেক্ট আৰু মহাভৈৰৱ টেম্পল যাম বুলি ভাবিছিলোঁ। তো তাতে লগ পাম আৰু ব্লগ। হেল্ল' মাই ডিয়াৰ গাইজ, আকৌ আহি পালোহি এখন মানে পূজা মানে বস্তু সামগ্ৰী কিনাৰ এখন দোকানত। তো তাৰপৰা মই কেইটামান বস্তু কিনি লওঁ, চাকি ধূপবিলাক কিনি ল'ব লাগে, চ' কিনি লওঁ। এতিয়া বৰ্তমান দাদাই দি দিব, দাদা দিয়ক। হেৰি নাৰিকল পাম নহয় ন, নাৰিকল, নাৰিকলো এটা দিব। বস্তুখিনি লৈ লওঁ, এয়া আছে, এয়া অজগাৰবিলাক লৈ পেলাই ডাইৰেক্ট আৰু মানে মন্দিৰ দৰ্শন কৰি তাৰপিছত আপোনাৰ এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম চিনেমেটিক চাইলত, চাব ভিডিঅ'টো। তো এতিয়া বৰ্তমান ৰাখি লওঁ বস্তুখিনি যোগাৰটো মানে কৰি পেলাই মানে মন্দিৰৰ ভিতৰলৈ গৈ পাছত লগ পাই আছোঁ। ফাইনেলি এতিয়া পূজা সামগ্ৰী বস্তুবিলাক লোৱা হৈ গ'ল, এতিয়া যাওঁ পূজা।